আজি আমি 10:45 AM-ত আজি আমি এটা খবৰ পালোঁ কি তাতে আমাৰ দক্ষিণ জোচনাবাদ পাৰ্টটোত এটা ফায়াৰিং হৈছে বুলি। পিছত মই আৰু আমাৰ এডিশ্যন এছ পি ছাৰ আহিছে, আমি একেলগত গৈছোঁ। যোৱাৰ পিছত তাতে আমি চালোঁ এটা আমাৰ ইনভেষ্টিগেশ্যন, আমি এইটোৱেই পালোঁ কি তাতে ঠিকেই 3-4 rounds ফায়াৰিং হৈছে। কিন্তু ফায়াৰিং যিটো হৈছে এইটো দিলৱাৰ হুছেইন বৰগোহাঁয়ে কৰিছে, আৰু দিলৱাৰ হুছেইন বৰগোহাঁয়ে যিটো আছে তাৰ লাইচেন্স গান আছে, এইটো DBPS, এইটোৰ পৰা মানে কৰিছে। আৰু কৰি মানে এনে কিন্তু মানে ফায়াৰিঙত কোনো ইঞ্জুৰি হোৱা নাই, তথাপি ইহঁতে অলপ মানে কুস্তাকুস্তিত অলপ মানে বগৰা বগৰি কৰিছে, আৰু এইটোত অলপ জখম হৈছে দুটা পাৰ্টি। আৰু তাৰপিছত ইহঁতে দুটা পাৰ্টিয়ে কেছ দিছে। এতিয়া একজন দিলৱাৰ হুছেইন বৰগোহাঁয়ে তাক ৰেফাৰ কৰা হৈছে আমাৰ হাইলাকান্দি চিভিল হস্পিটেলত, আৰু একজন নিয়ম নাইমুদ্দিন আমাৰ কাষ্টডিত আছে।